ৰাজ্যত অব্যাহত অবৈধ সুৰা সৰবৰাহ কলিয়াবৰত জব্দ বৃহৎ পৰিমাণৰ অৰুণাচলী সুৰা ৰাজ্যৰ মাজেৰে দৈনিক চলিয়ে আছে সুৰাৰ সৰবৰাহ অৰুণাচলৰ পৰা ৰাষ্ট্ৰীয় ঘাইপথেৰে সৰবৰাহ কৰা সুৰা ভৰ্তি কণ্টেইনাৰ বাহনখন কলিয়াবৰ চুলুক আৰক্ষীৰ নাকা তালাচীত কলিয়াভোমৰা দলঙৰ সমীপৰ পৰা জব্দ কৰে আৰক্ষীয়ে জব্দ প্ৰায় 15 লাখ টকা মূল্যৰ 1500 কেজ অৰুণাচলী সুৰা এ এছ 01NC4924 নম্বৰৰ কণ্টেইনাৰখনৰে ভালুকপুঙৰ পৰা সৰবৰাহ কৰিছিল এই সুৰাখিনি অৱশেষত আৰক্ষীয়ে গাড়ীখনৰ নথি পত্ৰ চমজাই দিয়ে কলিয়াবৰ আবকাৰী বিভাগক আৰু নাকা চেকিং ডিউটি কৰি থকাৰ অৱস্থাতে তেজপুৰৰ দিশৰ পৰা এখন সন্দেহজনক গাড়ী নাম্বাৰ আছিলে এ 01NC4924 কণ্টেইনাৰ লৈ আনিছিলে তেখেতলোকে আৰু আমি গাড়ীখন চেক কৰিলোঁ চেক কৰি পেলাই তাত মানে আমি অৰুণাচলী পুৰা পাইছোঁ পাই পেলাই আমি তেখেতলোকক সোধপোছ কৰিলোঁ সোধপোছ কৰি মেলি পেলাই আমি থানালৈ অনা হৈছিলে এক্সাইজ পাৰ্টিক আমি মতালোঁ মতাই পেলাই পৰ্যবেক্ষণ কৰাই আছোঁ বৰ্তমান আৰু টোটেল আপোনাৰ 1500 কেছ আছে 1500 কিমান হ'ব আনুমানিক এইটো আনুমানিক মূল্য ইয়াতে যিটো আপোনাৰ চালানত দিয়া মতে টিপি দিয়া মতে 15 লাখ চামথিং আছে আনহাতে নৱবৰ্ষৰ প্ৰাক্ষণত মাজুলীত জব্দ 543 বটল বিলাতী সুৰা মাজুলী জিলা প্ৰশাসন আৰু আবকাৰী বিভাগৰ যৌথ অভিযানত জব্দ হ'ল এ এছ 03G7522 নম্বৰৰ এখন মাৰুতি 800 লগতে মঙলবাৰ নিশা 15 কাৰ্টন বিলাতী সুৰা জব্দ কৰিবলৈ সক্ষম হয় মাজুলী আৰক্ষী নামনি বৰবিলত জব্দ কৰে এই বিলাতী সুৰাসমূহ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আটক কৰে ক্ৰমে ডিজেন দলে ভাস্কৰ দলে আৰু দেৱানন্দ দলে এইটো মানে আমি বৰবিল নামনি বৰবিল বুলি কয় তিনিআলি এটা আছে তাতে আমাৰ চেকিঙৰ পাৰ্টি আছিলে চেকিঙৰ পাৰ্টি থাকোঁতে তেওঁলোকৰ গাড়ীখন মাৰুতি ভেনখনত মানে ৱাইন শ্বপৰ হেৰি বটল লৈ আহিছিলে লৈ আহোঁতে আমাৰ চেকিঙৰ পাৰ্টি এফালে মই পালোঁ পাই তাতে গাড়ীখন আমি জব্দ কৰিলোঁ তাত মানে কাৰ্টন হিচাপে 15 কাৰ্টন বটল মানে আছিলে আৰু সেই মালখিনি সম্পূৰ্ণ অবৈধ গতিকে আমি এই 31 জানুৱাৰী পৰিস্থিতি বেয়া ফালে নাযাওক বুলি মালখিনি আমি জব্দ কৰিছোঁ আৰু তেওঁলোককো কায়ত্ব কৰি আমি জেংৰাই থানাত ৰাখি থোৱা হৈছে সুৰামুক্ত মাজুলীত এনেদৰে শ শ লিটাৰ বিলাতী সুৰাৰ সৰবৰাহ হৈ থকাৰ খবৰৰ মাজতে এয়া মাজুলী আৰক্ষীৰ বাবে এক বৃহৎ সফলতা ব্যুৰোৰ সহযোগত নিউজ টেক্স ৰিপৰ্ট ঈশান নিউজ